কোনটো আঞ্চলিক ৰূপৰ ভিত্তিত মান্য অসমীয়া ভাষাই গঢ় লৈ উঠিছে আনচাৰ শিৱসাগৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা গ্ৰহণ কৰাৰ প্ৰধান কাৰণ হ'ল নিজৰ মৌলিক আৰু স্বাধীন চিন্তাৰ অভিব্যক্তি প্ৰকাশ কৰিব পাৰে মাতৃভাষা হ'ল ব্যক্তিৰ প্ৰথম ভাষা হাতৰ আখৰ উন্নত কৰাৰ ক্ষেত্ৰত কোনটো প্ৰক্ৰিয়াই বিশেষ প্ৰভাৱ নেপেলায় আঞ্জাৰ উপযুক্ত কথন অভ্যাস গদ্য শিক্ষণৰ মূল লক্ষ্য হ'ল ছাত্ৰ ছাত্ৰীৰ জ্ঞান বৃদ্ধি কৰা প্ৰথম অসমীয়া চুটি গল্পকাৰ লক্ষীনাথ বেজবৰুৱাৰ তেওঁৰ দ্বাৰা ৰচিত প্ৰথম গল্পটোৰ নাম কি সেউতি শিশুৰ মানসিক বিকাশত কিহৰ ভূমিকা অপৰিসীম আচাৰ মাতৃভাষা ব্যাকৰণৰ শিক্ষা দিওঁতে আৰোহী পদ্ধতিৰ মূল হ'ল উদাহৰণৰ পৰা সূত্ৰ নিৰ্ধাৰণ প্ৰহ্লাদ চৰিত্ৰৰ ৰচক কোন হেম সৰস্বতী ভাষা শিক্ষণৰ ক্ষেত্ৰত শিক্ষকে কোনবোৰ কথাত গুৰুত্ব দিব লাগে আচ্ছাৰ শিশুৱে পাৰে নে নোৱাৰে ব্যাকৰণৰ আরোহী পদ্ধতি সাধাৰণতে আনসার বৰ্ণনাত্মক শিক্ষকে পাঠদানৰ সময়ত কেনে ব্যৱস্থা লব লাগে আনসার শিক্ষকে বৰ্ডত ডাঙৰকৈ লিখি নিৰ্দিষ্ট দিশত আঁচ টানি আর্হি দেখুৱাব লাগে